এগৰাকী গৌমাৰী এই গংগাহে পেলাব মোৰ নিচিনাকে দৰিদ্ৰ বামুণৰ ক'তনো সৌভাগ্য হ'লহেঁতেন সেই ভাৰকা দেখা পোৱা সৌভাগ্য হ'ল বুলি এনে কথা দিলা দ্বাৰকা কিন্তু ইমান এলা কথা খাই নহয় দেই তালৈ থোৱাৰ লগে লগে তোমাৰ চকু জলত লাগি পৰিব তাতে লাখ লাখ তাৰে তোমাৰ কৃষ্ণ গোসাঁই ৰাজপ্ৰসাদটো যদি উলিয়াব পাৰা তোমাকলৈ দিলে সোমাব পাৰিবা তুমি কিন্তু কি কৈছা মই হ'লে একো বুজিবলৈ পোৱা নাই দেই হ'লে বেয়া পালে ইমান দূৰ বাট খোজকাঢ়ি তুমি নকলেও মই সকলো গম পাওঁ বুঢ়া মোক কিন্তু তুমি ফাঁকি দি ধৰা কৰিব নোৱাৰিবা দেই তোমাৰ দেখোন পত্ৰখনি ওলাই পৰি তুমি কোন ইটো পাছত ইটো পাছত তুমি মোক কৈ আছা তুমি কোন বুঢ়া ভকত মই এজন বৈৰাগী ভকত দেশে বিদেশে মই ঘূৰি ফুৰো আৰু কেতিয়াবা মই দুৱাৰকালৈ গৈ থাকোঁ তোমাক পিছে দেখি মোৰ এনে লাগিছে ইমান দূৰ যাত্ৰা তুমি অতিক্ৰম কৰিব নোৱাৰিবা কৃষ্ণ নামে মোৰ একমাত্ৰ নহ'লে মোৰ মই সেই ঘৰৰ পৰা মানি কোঠাৰ কৰিব পাৰিলোহেঁতেন বাৰু বুঢ়া ভকত মই বাৰু তোমাৰ লগত গৈ কৃষ্ণ গোসাঁইকে সেৱা ভাগি জনাই আহোঁগৈ তেতিয়াহ'লে আমি আৰু সেৱা ভাগ কৰোঁগৈ ব'লা মই যে তোমাক সহায় কৰিম তাৰ বাবে তুমি মোক কি দিবা দেখিছা তোমাক হে বৰ মৰমহে পাইছোঁহে কৃষ্ণ গোসাঁই যি দিব তাৰে আধা আৰু মই তোমাক দিম যদি ফুটা কৰি এটাও নিদিয়ে তেতিয়া দেখিছা তুমি দেখোন অনবৰতে ভকত মাছটো নিচিনাকৈ অনবৰতে কথাটো কিহে এই গোসাঁই যদি মোক ফুটা কৰি এটা দিয়ে তাৰে তোমাৰ ফুটা কাপোৰৰ বাবে চাওক বাৰু তোমাৰ পৰা মোক একোৱেই নালাগে সময়ত মই ৰুক্মিণী দেৱীৰ পৰাই বঁটা খুজি লওঁ তুমি দেখোন একেবাৰে পোনে গৈছে ৰুক্মিণী দেৱীৰ নাম ল'লা তুমি সৰবদান নেকি হে তুমি ৰুক্মিণী দেৱীৰ পত্ৰভাগ হ'ব পাৰা কিন্তু মই সৰবদান হ'লে তোমাৰ জবৰ লাগিল নেকি তুমি কিন্তু এলা পেচা ভকত নোহোৱা দেই তুমি কোনোবা ঋষি মুনিয়ে হবা বুঢ়া বামুণৰ ভেদৰ কথা তুমি বুঢ়া যেতিয়া তোমাক কিন্তু মই মানিছো দেই এতিয়া বুজিছা আজি তুমি এই বুঢ়া হাতত চেগেটি কৰিছা তেতিয়া মই কিন্তু তোমাক সহজাকৈ নিদিয়া নাই দেই সেইবাবেতো মই তোমাৰ হাতত ধৰা মোক বাৰু তুমি চোৱাচোন ভাল কোনদিন লৈ পাৰোঁ কৃষ্ণৰ নাম লৈ দুয়োৱে যে একেলগে শৰণ লৈছোঁ ভালকৈ চোৱাচোন বুঢ়া ভালকৈ চোৱাচোন কৃষ্ণ
দিবা দেই মই তোমাক একেবাৰে চুৰ কৰা নাই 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 এতিয়া আৰু মই তোমাক কি কৰোঁ চব বুজিছা যে আমি দুয়ে আৰু প্ৰভাৱ নকৰোঁ নে কোনে সেই সকালেকে ৰাস্তা কৰোঁ নে কি ব'লা ব'লা আমি সেই হৰিনাম এখন পাইছোঁ তোমাৰ মনত আছেনে বাৰু নে পাহৰিলা আছে তোমাৰ মোৰ আৰু আছে হ'লেও এটা বুঢ়া বয়সত মোৰ আৰু কণ্ঠই নকয় বুজিছা তুমিয়ে ধৰা তুমি মোৰ লগত সহযোগ কৰিবা যি কৰিম বাৰু মই সহযোগ কৰিম বাৰু তুমি মই আৰু কৰিছোঁ কৰা হৰিনাম বিচাৰি মোৰতো আৰু গীত মনত পোৱা নাই হ'লেও বুঢ়া হ'লো নহয় তেতিয়াতো বহুত গীত আমি গাইছিলোঁ মই বাৰু তুমি নাজানো যিখিনি ভিতৰত আছে নাছিল নাচিম আকৌ কিয় নানাচিম শুনা বাৰু